ডৰগাঁও সাহিত্য সভা ভৱনত গ্লবেল প্ৰফেচনেল একাডেমীৰ প্ৰমাণ পত্ৰ প্ৰদান অনুষ্ঠান উপস্থিত প্ৰাগ নিউজৰ জ্যেষ্ঠ সাংবাদিক দীপক শৰ্মা দুহেজাৰ ষোল্ল চনতে প্ৰতিষ্ঠা হোৱা ডেৰগাঁৱৰ গ্লবেল প্ৰফেচনেল একাডেমীয়ে বৃত্তিমুখী শিক্ষা প্ৰদান কৰি সমাদৰ লাভ কৰাই নহয় উঠি অহা প্ৰজন্মক আত্মনিয়োগ কৰাৰ ক্ষেত্ৰত বিশেষ ভূমিকা পালন কৰি আহিছে শনিবাৰে ডেৰগাঁও সাহিত্য সভা ভৱনত অনুষ্ঠিত হয় প্ৰতিষ্ঠানটোৰ প্ৰশিক্ষাৰ্থীসকলৰ প্ৰমাণ পত্ৰ বিতৰণী অনুষ্ঠান কম্পিউটাৰ নাৰ্ছিং কেয়াৰ বিউটিচিয়ান মেকআপ আদি পাঠ্যক্ৰমৰ প্ৰায় এশগৰাকী প্ৰশিক্ষাৰ্থীক প্ৰদান কৰা হয় প্ৰমাণ পত্ৰ এই অনুষ্ঠানতে বিশিষ্ট সাংবাদিক সুবক্তা দীপক শৰ্মাই প্ৰশিক্ষাৰ্থীসকলক উদ্দেশ্যি অনুপ্ৰেৰণামূলক বক্তব্য আগবঢ়ায় গোলাঘাট জিলা সাহিত্য সভাৰ প্ৰাক্তন সভাপতি সুৰেন্দ্ৰমোহন হাজৰিকাই বন্তি প্ৰজ্বলন কৰাৰ পাছতেই একাডেমীৰ প্ৰশিক্ষাৰ্থীসকলে পৰিৱেশন কৰা এটি গোড়াছেৰে শুভাৰম্ভণি কৰা অনুষ্ঠানত সমাজসেৱক আকাশ ফুকন পৰাগ বৰা পৌৰনেত্ৰী ৰূপাঞ্জলি ফুকন বৰা ময়ুৰদ্বীপ ফুকন বিচিত্ৰ ভূষণ কলিতা যিশান বৰা মিলন খাটনিয়াৰ ডঃ দেৱজিত বৰুৱাকে আদি কৰি বহুকেইগৰাকী বিশিষ্ট লোকে অংশগ্ৰহণ কৰি শুভেচ্ছামূলক ভাষণ প্ৰদান কৰে ডেৰগাঁৱৰ পৰা ইন্দু ভূষণ মহন্তৰ ৰিপৰ্ট অসম আদিত্য